তেওঁ যোৱাকালিৰ দিনটোত কামৰূপ মহানগৰ জিলাৰ সোণাপুৰৰ কচুতলিত অসম আৰক্ষীয়ে তথা অসম চৰকাৰে উচ্ছেদৰ নামত যি দুজনকৈ ব্যক্তিক গুলীয়ে হত্যা কৰিলে আৰু 30 জনতকৈ অধিকক যি গুলিবিদ্ধ কৰিলে, এই ঘটনাক আমি ABMC ইতিমধ্যে গৰিহণা জনাইছোঁ, তীব্ৰ নিন্দা কৰিছোঁ। আচলতে চৰকাৰখনে উক্ত ঘটনাত যিসকল ব্যক্তি নিহত হৈছে বা যিসকল মানুহক তাত উচ্ছেদ কৰা হৈছে, সেই উচ্ছেদিত ব্যক্তিসকলক বেদখলকাৰী বুলি আখ্যা দিছে। অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াইও উক্ত যিখিনি মানুহক উচ্ছেদ কৰা হৈছে সেই উচ্ছেদিত মানুহখিনি মৰিগাঁও আৰু দৰং জিলাৰ প্ৰকৃত বাসিন্দা বুলি উল্লেখ কৰিছে। আচলতে আমি এই কথাখিনি বাৰম্বাৰ দীঘলীয়া সময় ধৰি কৈ আহিছোঁ যে অসমত গৰাহহনীয়া পীড়িত এনেকুৱা লাখ লাখ পৰিয়ালে এনেকৈ অঘৰি জীৱন যাপন কৰি আহিব লগা হৈছে। 1954 চনৰ পৰা 2007 চনলৈকে অসমত 28 লাখ বিঘা মাটি গৰাহহনীয়াত যাগ হৈছে। এই গৰাহহনীয়াত আজি যুগ যুগ ধৰি বিভিন্ন মানুহে নিজৰ ভেটি মাটি হেৰুৱাই এনেকৈ অঘৰি জীৱন যাপন কৰি আহিব লাগে। আজি ভাৰতৰ সংবিধানে ভূমিৰ অধিকাৰ, বাসস্থানৰ অধিকাৰক মৌলিক অধিকাৰ হিচাপে চিহ্নিত কৰিছে। এণ্ড দ্য ষ্টেট ইজ ডিউটি বাউণ্ড, গভৰ্ণমেণ্ট হ'ল ডিউটি বাউণ্ড টু প্ৰভাইড শ্বেল্টাৰ এণ্ড লেণ্ড টু এভৰি লেণ্ডলেছ এণ্ড চেণ্টাৰলেছ ফেমিলি অফ দ্য কাণ্ট্ৰি। কিন্তু চৰকাৰে কি কৰিছে আজিৰ তাৰিখত 2016 চনত অসমত BJP চৰকাৰ ক্ষমতাত অহাৰ পিছৰে পৰা অসমত বাচি বাচি একমাত্ৰ মুছলমান পৰিয়ালসমূহকে বেছিভাগ সময়ত উচ্ছেদ কৰি থকা হৈছে। আৰু এই উচ্ছেদৰ সময়ত বিভিন্ন ঘটনা সংঘটিত হৈছে, যি ঘটনাত অসম চৰকাৰে বাৰম্বাৰ মুছলমান ব্যক্তিক গুলীয়াই হত্যা কৰিছে। আজি কাজিৰঙাৰ পৰা আৰম্ভ কৰি সোণাপুৰৰ কচুতলিলৈকে এই দীঘলীয়া ঘটনাৰাণীত আমি দেখিবলৈ পাইছোঁ যে ধাৰাবাহিকভাৱে সংখ্যালঘু মুছলমান যিসকল ব্যক্তি আজি যুগ যুগ ধৰি গৰাহহনীয়া পীড়িত আহিছিল, যিখিনি পৰিয়ালক চৰকাৰৰ দায়িত্ব আছিল যে সেই পৰিয়ালসমূহক ভূমি দি পুনৰ সংস্থাপনৰ ব্যৱস্থা কৰিব লাগে, সেই পৰিয়ালসমূহক ভূমি প্ৰদান কৰি সংস্থাপন কৰাৰ সলনি তেওঁলোকৰ বুকুত চৰকাৰী গুলি ভৰাই দিয়া হৈছে। এয়া কেনেকুৱা গণতন্ত্ৰ, এয়া কেনেকুৱা কল্যাণকামী দেশৰ চৰিত্ৰ! কল্যাণকামী দেশৰ চৰিত্ৰ সম্পূৰ্ণভাৱে বৰ্তমান অসমৰ BJP চৰকাৰখনে ভুলুণ্ঠিত কৰিছে। একমাত্ৰ মুছলমান আইডেণ্টিটিৰ বাবে এইখন অসমত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া নেতৃত্বাধীন অসম চৰকাৰে অসমৰ ভূমিহীন থলুৱা মুছলমানসকলক আজি ধাৰাবাহিকভাৱে উচ্ছেদ কৰি আহিছে। ধাৰাবাহিকভাৱে উচ্ছেদৰ সময়ত আৰক্ষীৰ গুলীচালনাৰ দ্বাৰা বিভিন্ন ঘটনা সংঘটিত হৈ আহিছে, বিভিন্নজন ব্যক্তি আহত হৈছে, বিভিন্নজন ব্যক্তি নিহত হৈছে। আমি ABMCয়ে উক্ত সামগ্ৰিকভাৱে উক্ত ঘটনাৰ এক জুডিচিয়াৰী এনকোৱাৰী দাবী কৰিছোঁ, এটা জুডিচিয়াৰী এনকোৱাৰী দাবী উত্থাপন কৰিছোঁ। আৰু সোণাপুৰৰ কচুতলিত আৰক্ষীয়ে উচ্ছেদৰ নামত যিখিনি গুলীচালনাৰ ঘটনা সংঘটিত কৰিলে, উক্ত ঘটনাৰ বিৰুদ্ধে অহাকালিৰ দিনটোত BTRত ABMCৰ তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিম। আৰু অহা 14 নৱেম্বৰ তাৰিখে ভাৰতৰ ৰাজধানী চহৰ নতুন দিল্লীৰ মাজমজিয়াত ABMCৰ বিশাল প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিবলৈ ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। হয়, চাওক, কথাখিনি স্পষ্ট হৈ পৰিছে যে ইতিমধ্যে সংবাদ মাধ্যমত বাতৰি বিস্তাৰিতভাৱে প্ৰকাশ পাইছে যে হায়দৰ আলী আৰু জুবেৰ আলী নামৰ দুজন যুৱক উক্ত গুলীচালনা ঘটনাত নিহত হৈছে আৰু 30 জনতকৈ অধিক ব্যক্তি উক্ত ঘটনাত আহত হৈছে। ইতিমধ্যে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত বহুকেইজন গুলীবিদ্ধ যুৱকে ব্যক্তিয়ে আজিৰ তাৰিখত সংকটজনক অৱস্থাত তেখেতসকলে চিকিৎসাধীন হৈ আছে। আমি আৰু স্পষ্টভাৱে ABMCয়ে এই প্ৰশ্ন উত্থাপন কৰিছোঁ, অনলি বিকজ অফ মুছলিম আইডেণ্টিটি এনেকৈ সোণাপুৰত মুছলমান পৰিয়ালসমূহক উচ্ছেদৰ নামত এনেকৈ অত্যাচাৰ কৰা হ'ল আৰু অত্যাচাৰৰ শেষ বিন্দু অতিক্ৰম কৰি এইখন চৰকাৰে গুলীয়াই হত্যা কৰিবলৈ কুণ্ঠাবোধ নকৰিলে এই সম্পূৰ্ণভাৱে অন্যায় ঘটনা। আৰু এই ঘটনাৰ দ্বাৰা এটা কথা স্পষ্ট হৈ পৰিছে যে যিখন চৰকাৰক ভাৰতৰ সংবিধানে দেশৰ প্ৰত্যেকজন নাগৰিকৰ ন্যায় নিৰাপত্তাৰ অধিকাৰ নিশ্চিত কৰিবলৈ দায়িত্ব দিছে, সেইখন চৰকাৰে অসমৰ বিশেষকৈ মুছলমান জনসাধাৰণৰ সামগ্ৰিকভাৱে মৌলিক অধিকাৰ কাৰিয়ানি ভুলণ্ঠিত কৰি সংবিধানখন ভুলণ্ঠিত কৰিছে। অসমৰ সংখ্যালঘু জনগণক মৌলিক অধিকাৰৰ পৰিসীমাৰ পৰা বাহিৰলৈ ঠেলি পঠিয়াইছে। অসম আৰক্ষী বা অসম চৰকাৰৰ প্ৰশাসনিক ব্যৱস্থাটো ইমান দুৰ্বল নেকি যে 200টা পৰিয়ালক উচ্ছেদ কৰিবলৈ তেওঁলোকে ৰক্তপাতৰ ঘটনা সংঘটিত কৰিলে? কিয় সংঘাতৰ ঘটনা সংঘটিত হ'ল? আজি যদি তেওঁলোক প্ৰকৃত ভাৰতীয় মানুহ, তেওঁলোক যদি সঁচাকৈ গৰাহহনীয়া পীড়িত মানুহ, এইটো চৰকাৰৰ দায়িত্ব। চৰকাৰে এটা
সার্ভে হব লাগে সর অঞ্চল কিমান সমূহ মানুষ আজি বিভিন্ন সময় ভূমিপত্তা নোহাক বসবাস করে আছে, কিমান মানুষের মাতি গড়াহনিয়াত যা গেছে, সেই গড়াহনিয়াত যা যাওয়া পরিয়াল সময় অসমত কত কত এনেক অঘরি জীবন যাপন করে আছে, সেই মানুষখিন সরকারে সংস্থাপন নিদিব, বারিষা প্রতি বছরে বারিষাত ভিত্তি মাতি বানপানিয়ে লো যাব, গড়াহনিয়াত ভাঙি যাব, আর ব্রহ্মপুত্রত কে উচাই গই কে ভতিয়া গই বিভিন্ন মাতিত বসবাস করব, তারপর গুলিয়াই খেদি পঠিয়াব, আর এক ঠাইত গিয়ে বসবাস করব, তারপর গুলিয়াই পঠিয়ায় শেষ করব। তার মানে কি যান সংখ্যালঘু মুসলমান পরিয়ালে আজি গড়াহনিয়া যুগ যুগ ধরে নিজের ভেটি মাতি হেরুয়ায় সমগ্র ভূমিহীনভাবে অঘরি জীবন যাপন করে আছে। প্রত্যেক পরিয়ালক মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ডাঙরিয়ায় গুলিয়ায় হত্যা করব বিচারিছে নাকি? সেই প্রশ্ন আমি উত্থাপন করেছো। যদি সচাকর সংখ্যালঘু মুসলমান যখন মানুষে যালসমূহে বিগত সময়সাত গড়াহনিয়াত ভূমি মাতি হেরুয়ায় আজি অঘরি জীবন যাপন করে আছে, সেই পরিয়ালসমূহক যদি সচাক এইখান সরকারে এনেক অত্যাচার করব বিচারিছে, তেনহলে যান ভূমিহীন পরিয়াল আছে সকলকে একে সারিথি হয়ে একবারতে গুলিয়ায় হত্যা করে শেষ করে দিয়া হোক, তেওঁলোকৰ জীবন শেষ করে দিয়া হোক, সেই কথাও আমি আজি এবিএমসি উত্থাপন করছো। প্রথম কথা, শেষ কথা, চূড়ান্ত কথা, হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার নেতৃত্বত মুসলমানের সাংবিধানিক অধিকার সম্পূর্ণভাবে ভুলন্ঠিত করা হয়েছে। আজি মানব অধিকার লঙ্ঘনের হটস্পটলৈর মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার নেতৃত্বত সরকারি পৃষ্ঠপোষকতাত আজি পরিগণিত করবলে এখন সরকার আগবাড়ি গেছে। মূলত এখন পুলিশ স্টেটলৈ তেখেতসকলে রূপান্তর করব বিচারিছে, যখন স্টেটত আজির তারিখত সংখ্যালঘু মুসলমানসকল সব টার্গেট হিসাবে বাছি লওয়া হয়েছে। কারণ অকল জনজাতি আবেষ্টনী হোক বা ট্রাইবেল বেল্টেন ব্লক হোক, তাত অকল মুসলমান সকল অসুরক্ষিত নহয়, বিভিন্ন জাতি জনগোষ্ঠীর মানুষ অসুরক্ষিত। কিন্তু আমি দেখিবলৈ পাইছো আজি খাসপাতিত চলা উচ্ছেদ, ফরেস্ট লেন্ডত চলা উচ্ছেদ, আজি ট্রাইবেল বেল্ট এন্ড ব্লকত চলা উচ্ছেদ, এই ধারাবাহিকভাবে যান উচ্ছেদর প্রক্রিয়া, বেআইনী উচ্ছেদর প্রক্রিয়া, অবৈধ উচ্ছেদর প্রক্রিয়া সরকারখানে চলাই আইছে। প্রত্যেকটি উচ্ছেদত সিলেক্টিভলি মুসলমান সকলক লক্ষ্য করে লওয়া হয়েছে, আর ইয়ার বিরুদ্ধে প্রতিবাদ হব, কাইলৈ সমগ্র বিটিআর প্রতিবাদ হব, আর অহা 14 নভেম্বর তারিখে এবিএমসির উদ্যোগত সংখ্যালঘু রাইজর উপর সরকারিভাবে যাই অন্যায় চলি আছে, এই অন্যায়ের বিরুদ্ধে আমি দিল্লির যন্তর মন্তর বিশাল প্রতিবাদী কার্যসূচী গ্রহণ করবলে আমি সিদ্ধান্ত গ্রহণ করেছো।